মানে তিনি গগৈ প্ৰসংগ মানে এটা কথা ঠিক যে গৌৰৱে এবাৰ যিটো সিদ্ধান্ত ল'লে তেওঁ কেৰিয়াৰটো ঠিক কৰিবৰ কাৰণে, তেওঁ মুখ্যমন্ত্ৰী পদৰ কাৰণে পক্ষেপিত হ'বৰ কাৰণে আৰু তেওঁ শক্তি দেখুৱাবৰ কাৰণে যিটো সিদ্ধান্ত ল'লে, সেই সিদ্ধান্তৰ আগতে আমাৰ সকলোৰে লগত আলোচনা কৰি সিদ্ধান্ত লোৱাটো উচিত আছিলে। গৌৰৱ গগৈ এটা হিটলাৰী এটা সিদ্ধান্ত লৈছে, গৌৰৱ গগৈ এতিয়া অকলশৰীয়াকৈ এটা সিদ্ধান্ত লৈছে যিটোৱে আমাক অপমানিত কৰিছে, আমাৰ দলবিলাকক অপমানিত কৰিছে, আৰু গৌৰৱ গগৈৰ এই সিদ্ধান্তই হয়তো তেওঁলোকক কেইটামান ভোট দিয়াব, আৰু যদি কেনেবাকৈ বিহালী সমষ্টিত গৌৰৱ গগৈ প্ৰাৰ্থী জয়ীও হয় তেতিয়াহ'লেও মই ভাবোঁ যে গৌৰৱ গগৈ অহংকাৰ বৃদ্ধিহে পাব। গতিকে এই মুহূৰ্তত গৌৰৱ গগৈ তেওঁৰ অহংকাৰ ত্যাগ কৰিব লাগে, গৌৰৱ গগৈ বাস্তৱবাদী হ'ব।